কিমান হিন্দু আছিল ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্ৰীমতী ইন্দিৰা গান্ধী। এখন কিতাপ প্ৰকাশ পাইছে, কিতাপখনৰ নাম হৈছে হাউ প্ৰাইম মিনিষ্টাৰ্ছ ডিচাইড। কিতাপখন লিখিছে ইণ্ডিয়ান এক্সপ্ৰেছ কাকতৰ কণ্ট্ৰিবিউটিং এডিটৰ নীৰজা চৌধুৰী। আৰু এই নীৰজা চৌধুৰীয়ে দেশৰ বহুকেইগৰাকী প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী, ৰাজীৱ গান্ধী, ভি পি সিং, পি ভি নৰসিংহ ৰাও, এ বি বাজপেয়ী, অটল বিহাৰী বাজপেয়ী আৰু মনমোহন সিঙৰ জীৱনশৈলীৰ কিছু কথা উল্লেখ কৰিছে। তাৰে ইন্দিৰা গান্ধীৰ বিষয়ে তেওঁ সবিশেষ উল্লেখ কৰিছে। ইন্দিৰা গান্ধীৰ জীৱনৰ বহুকেইটা নজনা কথা এই কিতাপখনত তেওঁ সন্নিৱিষ্ট কৰিছে। আৰু ইয়াৰে অন্যতম, এই কিতাপখনৰ অন্যতম অংশ হৈছে, অন্যতম বিশ্লেষণ হৈছে কিমান হিন্দু আছিল শ্ৰীমতী ইন্দিৰা গান্ধী। হিন্দু ধৰ্মৰ যি পূজা পাতল, আচাৰ ব্যৱহাৰ, আচৰণ, পূজা অৰ্চনা বা হিন্দু দেৱ দেৱীসকলক কিমান বিশ্বাস কৰিছিল ইন্দিৰা গান্ধীয়ে। ইন্দিৰা গান্ধীয়ে নিজৰ আধ্যাত্মিক চেতনাত এই দেৱ দেৱীৰ স্থান কি আছিল তাৰ বিশদভাৱে এক বিশ্লেষণ আগবঢ়াইছে নীৰজা চৌধুৰীয়ে। তেওঁ কৈছে বিভিন্ন মানুহৰ, বিভিন্ন লোকৰ, যিসকল লোক ঘনিষ্ঠ আছিল শ্ৰীমতী ইন্দিৰা গান্ধীৰ, তেওঁলোকৰ উদ্ধৃতি দি কিছু কথা তেওঁ কৈছে, কিছু বিশ্লেষণ কৰিছে আৰু কিছু আলোকপাত কৰিবলৈ তেওঁ চেষ্টা কৰিছে। তেওঁ কৈছে প্ৰথমতেও হিন্দু, শেষলৈও হিন্দু, আমৰণ হিন্দু আছিল শ্ৰীমতী ইন্দিৰা গান্ধী। কেনেকৈ আছিল, কেনেকৈ আছিল, তেওঁ বহু সময় যথেষ্ট অন্ধবিশ্বাসী হোৱাৰো কিছু তথ্য নীৰজা চৌধুৰীয়ে দাঙি ধৰিছে। আৰু তেওঁৰ যি দৈনন্দিন জীৱনশৈলী, জীৱনশৈলীৰ এনে কিছুমান অংশ আছিল, এনে কিছুমান কাম কৰিছিল তেওঁ, যি কামৰ যোগেদি তেওঁৰ সেই যি বিশ্বাস, ধৰ্মৰ প্ৰতি যি বিশ্বাস, সেই বিশ্বাসৰ এক দৃষ্টিভংগী পোৱা যায় এক আলোকপাত নীৰজা চৌধুৰীয়ে কৈছে। এটা ঘটনাৰ কথা ক'ব বিচাৰিম প্ৰিয় দৰ্শক। সঞ্জয় গান্ধী, তেওঁৰ কনিষ্ঠ পুত্ৰ সঞ্জয় গান্ধীৰ মৃত্যুৰ আগদিনাৰ এটা ঘটনা। চামুণ্ডী দেৱীৰ মন্দিৰ আপোনালোকে সকলোৱে শুনিছে, পালামপুৰত অৱস্থিত চামুণ্ডী দেৱীৰ মন্দিৰ। এই চামুণ্ডী দেৱীৰ ওপৰত অগাধ বিশ্বাস আছিল শ্ৰীমতী ইন্দিৰা গান্ধীৰ। আৰু এই মন্দিৰত তেওঁ সদায় পূজা অৰ্চনা কৰাৰ যেতিয়া অৱকাশ পাইছিল তেতিয়াই সেই পূজা অৰ্চনা কৰিছিল। আৰু ৰেগুলাৰলি এই যি মন্দিৰত পূজা পাতল হৈছিল, সেই পূজাৰ প্ৰসাদ আহি দিল্লীৰ তেওঁ বাসগৃহ পাইছিলগৈ। বিশেষকৈ তেওঁ যেতিয়া 1980 চনত পুনৰ প্ৰধানমন্ত্ৰীৰ দায়িত্ব লৈছিল, তাৰ পিছৰ পৰা সঘনাই ৰেগুলাৰলি যি পূজা পাতল হৈছিল, সেই পূজা পাতলৰ প্ৰসাদ তেওঁ বাসগৃহ পাইছিলগৈ। বিশেষকৈ 1977 চনৰ পিছৰ পৰাই তেওঁ এনেধৰণৰ ধৰ্ম কৰ্ম, পূজা পাতল কৰাৰ যি ফ্ৰিকুৱেঞ্চি, সেই ফ্ৰিকুৱেঞ্চি বাঢ়িবলৈ লৈছিলে। বহুকেইটা কথা কম এই কিতাপখনৰ উল্লেখ থকা বহুকেইটা কথা কম, কিন্তু সঞ্জয় গান্ধীৰ মৃত্যুৰ আগদিনাৰ এটা কথা ক'ব বিচাৰিছোঁ। 1980 চনৰ জানুৱাৰী মাহত যি নিৰ্বাচন অনুষ্ঠিত হৈছিল, সেই নিৰ্বাচনত বিপুল ভোটেৰে জয়লাভ কৰি পুনৰ প্ৰধানমন্ত্ৰীৰ দায়িত্ব লৈছিল শ্ৰীমতী ইন্দিৰা গান্ধীয়ে। 1966 চনত তেওঁ যেতিয়া শপত লৈছিলে প্ৰধানমন্ত্ৰীৰ প্ৰথমবাৰৰ কাৰণে, লাল বাহাদুৰ শাস্ত্ৰীৰ মৃত্যুৰ পিছত কম সময়ৰ কাৰণে আন এগৰাকী প্ৰধানমন্ত্ৰী আছিলে, তাৰপিছত ইন্দিৰা গান্ধী প্ৰধানমন্ত্ৰী আছিল। সেইবাৰ তেওঁ কিন্তু কনষ্টিটিউশ্যন অফ ইণ্ডিয়া, ভাৰতৰ সংবিধানৰ শপত লৈ, নাম লৈ শপত লৈছিল প্ৰধানমন্ত্ৰী। কিন্তু 1980 চনত তেওঁ ভগৱানৰ নাম লৈ, তেওঁ উপাস্য ভগৱানৰ নাম লৈ শপত লৈছিলে। সেয়া জানুৱাৰী কথা 1980 চনৰ। মন কৰিব, 1980 চনৰ জানুৱাৰী মাহত যিদিনাখন তেওঁ শপত লৈছিলে, সম্ভৱত 14 জানুৱাৰী, সেইদিনাখন তেওঁৰ যি বাসগৃহ, ৱেলিংটন ৰোডৰ যি বাসগৃহ, সেই বাসগৃহত ডাঙৰকৈ কীৰ্তনৰ আয়োজন কৰিছিল। আৰু শপত গ্ৰহণ কৰাৰ পিছতে তেওঁ ততাতৈয়াকৈ তেওঁ ঘৰলৈ আহি সেই কীৰ্তনৰ যি আয়োজন হৈছিল, সেই কীৰ্তনত তেওঁ অংশগ্ৰহণ কৰিছিল। তেওঁ এগৰাকী যথেষ্ট ঘনিষ্ঠ ব্যক্তি আছিল অনিল বালি। অনিল বালিৰ হৈছে নেফিউ, ভতিজা, মোহন মেকিং কোম্পানীৰ যিজন মালিক মোহন বালিৰ তেওঁ ভতিজা, আৰু যথেষ্ট ঘনিষ্ঠ আছিল শ্ৰীমতী গান্ধীৰ। আৰু মোহন অনিল বালিয়ে তেওঁ কৈছিলে, যিহেতু প্ৰধানমন্ত্ৰীৰ দায়িত্ব লৈছে, এবাৰ চামুণ্ডা দেৱীৰ দৰ্শন কৰি লোৱাটো ভাল হ'ব, কাৰণ চামুণ্ডা দেৱীৰ প্ৰতি এক আকৰ্ষণ শ্ৰীমতী গান্ধীৰ 1977 চনৰ পৰাই হৈছিলে। আৰু তেতিয়া শ্ৰীমতী গান্ধীয়ে কৈছিলে 3-4 মাহৰ ভিতৰত চামুণ্ডা দেৱীলৈ যোৱাৰ পৰিকল্পনা কৰিব লাগিব। আৰ কে ধাৱন যিও যথেষ্ট ঘনিষ্ঠ আছিল প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ, আৰ কে ধাৱনে জুন মাহত অৱগত কৰিলে অনিল বালিক যে শ্ৰীমতী গান্ধী শ্ৰীমতী গান্ধী জুনৰ বাইছ তাৰিখে দৰ্শন দিব তেওঁ চামুণ্ডা দেৱীৰ মন্দিৰলৈ তেওঁ যাব। সকলো ব্যৱস্থা সেইমতে কৰা হ'ল। সেই সময়ত চামুণ্ডা দেৱীৰ মন্দিৰ হিমাচল প্ৰদেশত আছিল। সেই সময়ত হিমাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী আছিল ৰামলালে সকলো ব্যৱস্থা কৰি থৈছিলে। অনিল বালিও সেই মুহূৰ্তত তাত উপস্থিত আছিলে। আৰু 23-24 তাৰিখে শ্ৰীমতী গান্ধী পুত্ৰ, কনিষ্ঠ পুত্ৰ সঞ্জয় গান্ধীৰ সৈতে চামুণ্ডী দেৱী মন্দিৰলৈ যোৱা কথা সকলোৱে অপেক্ষা কৰি আছিলে, বহুদিনৰ আগৰ পৰাই অপেক্ষা কৰি আছিলে।
20 তারিখে 20 জুনৰ দিনা খবৰ আহিলে আর কে ধাবনে খবৰ দিল অনিল মালিক যে সেই যে ভ্ৰমণসূচী কেনসেল কৰা হৈছে আৰু ভ্ৰমণসূচী কেনসেল কৰা হৈছে শ্ৰীমতী ইন্দিৰা গান্ধী সেই ভ্ৰমণসূচী সেই চামুণ্ডা দেৱীৰ মন্দিৰলৈ 23 জুনত নাযায় 23 জুনৰ দিনাখন কিন্তু অনিল বালি বা মুখ্যমন্ত্রী সেই সময় মুখ্যমন্ত্রী রামলাল মন্দিরে উপস্থিত আছিলে যিগৰাকী মন্দিরৰ মুখ্য পূজারী মূল পূজারী তেওঁ কিন্তু অবগত করা হোৱা নাছিল তেওঁ ভাবি লৈছিলে 22 জুন তারিখে শ্রীমতী গান্ধী আহিব আৰু যেতিয়া তেওঁ গম পালে শ্রীমতী গান্ধী সেইদিনাখন নাহে তেওঁ যথেষ্ট খুবত বিস্ফোরিত হৈ গল খুবত ফাটি উঠিল তেওঁ কলে অপমান করা হৈছে দেৱীৰ এনে ধৰণে অপমান কৰাটো দেৱীয়ে কিন্তু সহ্য নকৰে কোনোবা সাধাৰণ ব্যক্তি অপমান কৰা সহ্য কৰিলে হয় কিন্তু দেশৰ শাসক এনে ধৰণে অপমান কৰা কাৰ্য কিন্তু চামুণ্ডা দেৱী সহজভাৱে নলয় অনিল বালিয়ে কিছু পূজাৰী গৰাকী খান্ত কৰিবলৈ চেষ্টা কৰিলে তেওঁ কলে বিশেষ কিবা কাৰণ থাকিব যাৰ কাৰণে প্ৰধানমন্ত্ৰীয়ে ভ্ৰমণসূচী কেনসেল কৰিছে আৰু তেওঁলোক ঘূৰি আহিলে কিবা কেনেবাকৈ পূজাৰী গৰাকী খান্ত কৰি অনিল বালি ৰামলাল তেওঁলোকৰ গন্তব্যস্থানলৈ ঘূৰি আহিলে অনিল বালি দিল্লীলৈ ঘূৰি অহাৰ পথত পিছদিনাখন ঘূৰি আহিলে 22 তাৰিখে যোৱাৰ কথা আছিল শ্ৰীমতী গান্ধী 22 তাৰিখে যোৱা নহ'ল অনিল বালি হিমাচলৰ মুখ্যমন্ত্ৰী সকলো পিছদিনা ঘূৰি আহিলে আৰু ঘূৰি আহি প্ৰায় 50 কিলোমিটাৰ আহিছিলে জ্বালামুখী মন্দিৰৰ ওচৰ পাইছিলহি তেতিয়াই অনিল বালিৰ যি ব্যক্তিগত সহায়কে খবৰ দিলে যে এক বিমান দুৰ্ঘটনাত সঞ্জয় গান্ধীৰ মৃত্যু হৈছে সেয়া সকলোৱে জানো 23 জুন তাৰিখে ছফদৰজং এয়াৰপৰ্টৰ পৰা এখন সৰু বিমান লৈ তেওঁ উৰা মাৰিছিল বিমান চলোৱাত তেওঁ যথেষ্ট চখ আছিলে আৰু সেইদিনাখন কিন্তু সেই বিমানখন দুৰ্ঘটনাগ্ৰস্ত হৈছিল আৰু সঞ্জয় গান্ধীৰ মৃত্যু হৈছিলে সকলো চখ সকলো আচৰিত যেন পূজাৰীগৰাকীৰ কথাই ফলিয়ালে আৰু সেই কথা বিশ্লেষণ সুন্দৰভাৱে কৰিছে নিৰিজা চৌধুৰীয়ে তেওঁৰ কিতাপখনত আপোনালোকেও কিতাপখন পঢ়িব পাৰে উপলব্ধ অনলাইন যোগে উপলব্ধ আৰু কিতাপৰ দোকানতো এই কিতাপখন পোৱা যাব কিতাপখনৰ নাম মই পুনৰ কৈছোঁ হাউ প্ৰাইম মিনিষ্টাৰ ডিচাইডছ অনিল বালি আহিলে ইন্দিৰা গান্ধীৰ ঘৰলৈ ইন্দিৰা গান্ধীৰ ওচৰলৈ আহিলে ইন্দিৰা গান্ধী সেই সময়ত আছিলে 1 আকবৰ ৰোডত ইন্দিৰা গান্ধী আছিলে কিন্তু তেওঁৰ বাসগৃহ আছিলে তেওঁ বাসগৃহ হিচাপে তেওঁ লৈছিলে 1 ছফদৰজং ৰোড কিন্তু 1 আকবৰ ৰোডত তেওঁ সেই সময়ত বহি আছিলে প্ৰায় আঢ়ৈমান বাজিছে নিশা সেই সময়ত সন্মুখত আছিলে সঞ্জয় গান্ধীৰ শৱদেহ আৰু অনিল বালিয়ে কিন্তু সেই সময়ত পূজাৰীগৰাকীয়ে কি ক'লে নক'লে আৰু চতুৰ্থ দিনৰ দিনা সঞ্জয় গান্ধীৰ মৃত্যুৰ চতুৰ্থ দিনৰ দিনা অনিল বালি পুনৰ গ'ল এইবাৰ কিন্তু শ্ৰীমতী গান্ধীয়ে সুধিলে কি হ'ল পূজাৰীয়ে সেইদিনাখন কি কৈছিলে সেইদিনাখন মন কৰিব সেইদিনাখন কিতাপখনত উল্লেখ আছে সেইদিনাখন বিখ্যাত চিনেমা এক্টৰ অভিনেতা সুনীল দত্তও সেই সময়ত ইন্দিৰা গান্ধী ঘৰত উপস্থিত আছিলে পুত্ৰৰ মৃত্যুৰ খবৰ ল'বলৈ গৈছিলে তেওঁৰ পত্নী নাৰ্গিছো সেই সময়ত উপস্থিত আছিল নাৰ্গিছৰ তেতিয়ালৈকে মৃত্যু হোৱা নাছিলে তেতিয়া কিন্তু নাৰ্গিছৰ আৰু সঞ্জয় দত্ত সুনীল দত্তৰ সংগ এৰি ততাতয়াকৈ শ্ৰীমতী গান্ধী অনিল বালিৰ ওচৰলৈ আহিলে অনিল বালিয়ে তেতিয়া কথাখিনি তেওঁক ক'লে এনেধৰণৰ ঘটনা ঘটিছে তেতিয়া আচৰিত হ'ল শ্ৰীমতী গান্ধীও তেওঁ ক'লে আমি চেষ্টা চলাইছিলোঁ আমি জম্মু পৰ্যন্ত গৈছিলোঁ সঞ্জয় গান্ধীয়ে জম্মু পাইছিলগৈ 20 তাৰিখৰ দিনা কিন্তু তেওঁলোকক অৱগত কৰা হ'ল তেওঁলোকক কোৱা হ'ল যে হেলিকপ্টাৰ যাব নোৱাৰিব পালামপুৰলৈকে পালামপুৰত চামুণ্ডা দেৱীৰ মন্দিৰ যি মন্দিৰ সেই মন্দিৰ পালামপুৰত আছিলে পালামপুৰত অৱস্থিত যাব পৰা নাযাব বেড ৱেডাৰ বতৰ বেয়া হোৱাৰ কাৰণে তেতিয়া অনিল বালিয়ে উপলব্ধি কৰিলে বা অনিল বালিৰ মনলৈ এটা কথা আহিলে সেইদিনাখন কিন্তু বতৰ ইমান বেয়া নাছিলে গতিকে ক'ৰবাত কিবা এটা ষড়যন্ত্ৰ হৈছে বুলিও কিতাপখনে এক প্ৰকাৰৰ ইংগিত বহন কৰিছে তাৰপিছত কিন্তু কিছুদিনৰ পিছত 13 ডিচেম্বৰ 1980 চনত শ্ৰীমতী গান্ধী চামুণ্ডা দেৱীৰ মন্দিৰলৈ গ'ল তাৰ এম এল ফটেদাৰ যি এডভাইজাৰ আছিলে এম এল ফটেদাৰ শ্ৰীমতী গান্ধীৰ যি এডভাইজাৰ আছিলে এম এল ফটেদাৰে ইয়াৰ আগতেই অনিল বালিক কৈছিল যে এবাৰ শ্ৰীমতী গান্ধী যাব আৰু সেইধৰণে 13 ডিচেম্বৰ দিনটো ধাৰ্য কৰা হ'ল নিৰ্ধাৰিত কৰা হ'ল শ্ৰীমতী গান্ধী গ'ল আৰু শ্ৰীমতী গান্ধীক সহযোগ কৰিলে সেই সময়ত মুখ্যমন্ত্ৰী ৰামলাল হিমাচলৰ মুখ্যমন্ত্ৰী ৰামলাল আৰু বহুকেইজন ব্যক্তি গ'ল সেইদিনাখন কিন্তু সেই মন্দিৰত পূজাৰীৰ সন্মুখত শুকাই কান্দি উঠিল শ্ৰীমতী গান্ধী তেওঁ কান্দোন ৰখাব নোৱাৰিলে আৰু সেই ভৱিষ্যৎবাণীয়ে কিন্তু সেইদিনাখন সঞ্জয় গান্ধীৰ মৃত্যুৰ এদিনৰ আগতে সেই পূজাৰীজনে কৈছিলে এদিন শ্ৰীমতী গান্ধী ইয়ালৈ আহিব আৰু কান্দিব আৰু যেন সেয়াই ঘটিলে পূজাৰীজনৰ যি ভৱিষ্যৎবাণী সেয়াই ফলিয়ালে আৰু তাৰপিছত এটা ঘাট নিৰ্মাণ কৰি দিয়া হ'ল যিটো ঘাটৰ নাম দিয়া হ'ল সঞ্জয় ঘাট ঘাটটোত নিৰ্মাণ কৰোঁতে প্ৰায় 80 লাখ টকা খৰচ হ'ল সেই খৰচ ব্যয় কৰিলে সুখৰামে সেই সময়ৰ এজন জ্যেষ্ঠ কংগ্ৰেছ নেতা পিছলৈ তেওঁ কমিউনিকেশ্যন মিনিষ্টাৰ হৈছিলে আৰু ফিৰোজ গান্ধী শ্ৰীমতী ইন্দিৰা গান্ধী যিগৰাকী পত্নী ফিৰোজ গান্ধীৰ যিগৰাকী মালী সেই মালীগৰাকীক লৈ যোৱা হৈছিল আৰু সেই মালীগৰাকীৰ নিৰ্দেশত তত্বাৱধানত এডাল গছ
মন্দিৰৰ সন্মুখত ৰোপণ কৰা হ'ল। মন কৰিব সঞ্জয় গান্ধীয়ে যেতিয়া ইমাৰজেঞ্চিৰ সময়ত তেওঁ সক্ৰিয় হৈ আছিলে, সঞ্জয় গান্ধীৰ পৰামৰ্শত ইন্দিৰা গান্ধীয়ে ইমাৰজেঞ্চি দিছিলে, তেতিয়া সঞ্জয় গান্ধীৰ অন্যতম এটা পদক্ষেপ আছিলে সমগ্ৰ ভাৰতবৰ্ষত গছপুলি ৰোপণ। যেন সঞ্জয় গান্ধীৰ স্মৃতিতে সেই গছপুলি ৰোপণ কৰা হ'ল আৰু এটা ঘাট মই কৈছোঁ নিৰ্মাণ কৰা হ'ল। কান্দি কান্দি শোকত বিহ্বল হৈ শ্ৰীমতী গান্ধী সেইদিনাখন ঘূৰি আহিলে। ঘূৰি আহিয়ে আকৌ তেওঁ ঘূৰি আহিয়ে পিছৰটো কথা মন কৰিব, ঘূৰি আহিয়ে তেওঁ এক দিল্লীৰ এক অনুষ্ঠানত অংশগ্ৰহণ কৰিলে। বাহাদুৰ শ্বাহ জাফাৰ মাৰ্গৰ এক অনুষ্ঠানত অংশগ্ৰহণ কৰিলে। সেই অনুষ্ঠান আছিল নেশ্যনেল হেৰাল্ড পেপাৰখনৰ ভগ্নী নিউজ পেপাৰ। ভগ্নী নিউজ পেপাৰখনৰ নাম কুৱামি আৱাজ, কুৱামি আৱাজ ভগ্নী নিউজ পেপাৰ বাতৰি কাকতখন, এখন উৰ্দু বাতৰি কাকতৰ এক অনুষ্ঠানত অংশগ্ৰহণ কৰিলে। আৰু যেতিয়া তেওঁ ষ্টেজত বহি আছিলে, পৰিকল্পনা কোনো ধৰণৰ পৰিকল্পনা নোহোৱাকৈ, কোনো ধৰণৰ চিডুল নথকাকৈ ষ্টেজৰ ওপৰলৈ ৰাজীৱ গান্ধীক, তেওঁৰ জ্যেষ্ঠ পুত্ৰ যি প্ৰফেচনেল এগৰাকী পাইলট, এয়াৰ ইণ্ডিয়াত তেওঁ বিমান চলাইছিল, তেওঁক তেতিয়ালৈ তেওঁ সাংসদ সদস্য তেতিয়ালৈ হোৱা নাছিলে, ৰাজীৱ গান্ধীক মঞ্চলৈ মাতি আনিলে। আৰু সেইটোৱেই আছিলে ইন্দিৰা ৰাজীৱ গান্ধীৰ প্ৰথমটো ৰাজহুৱা, সেইখনেই আছিলে ৰাজহুৱা মঞ্চ। ইন্দিৰা গান্ধীয়ে যেন এক প্ৰকাৰ ৰাইজক, ভাৰতবাসীক, ভাৰতবাসীৰ সৈতে জ্যেষ্ঠ পুত্ৰক চিনাকি কৰাই দিছিলে আৰু ৰাজনীতিলৈ অনাৰ যি কুচকাৱাজ, সেই কুচকাৱাজ সেই পদক্ষেপৰ দ্বাৰাই আৰম্ভ কৰিছিলে। পিছত কি হ'ল আমি সকলোৱে জানো, ৰাজীৱ গান্ধী পিছত দেশৰ প্ৰধানমন্ত্ৰী হ'ল। এয়া আছিল সঞ্জয় গান্ধীৰ মৃত্যু আৰু শ্ৰীমতী গান্ধীৰ যি বিশ্বাস, ভগৱান বিশ্বাস, চামুণ্ডা দেৱীৰ বিশ্বাস, সেই বিশ্বাসক লৈ কাহিনী। এতিয়া কিমান হিন্দু আছিল, কিমান হিন্দু আছিল শ্ৰীমতী ইন্দিৰা গান্ধী? 1977 চনৰ পিছত ইন্দিৰা গান্ধীয়ে মন্দিৰলৈ যোৱাৰ যি ফ্ৰিকুৱেঞ্চি, সেই ফ্ৰিকুৱেঞ্চি বঢ়াই দিছিলে। মই কৈছোঁৱেই 1980 চনত তেওঁ ভগৱানৰ নামত অথ লৈছিলে, কিন্তু এটা তেওঁ পিতৃ এটা কথা কৈ থওঁ, পিতৃ কিন্তু ধৰ্মত বিশ্বাস কৰা নাছিল। কিতাপখন উল্লেখ কৰা আছে পিতৃয়ে তেওঁ ধৰ্ম, ইন্দিৰা, পণ্ডিত জৱাহৰলাল নেহৰুৱে ধৰ্মত বিশ্বাস কৰা নাছিল। তেওঁ উইলত লিখি থৈ গৈছিল তেওঁৰ মৃত্যুৰ পাছত তেওঁৰ যি শেষকৃত কৰা হ'ব, সেই শেষকৃত ধৰ্মীয় নীতি নিয়মেৰে কৰা নহওক। কিন্তু ইন্দিৰা গান্ধীয়ে যিসকল অন্য কংগ্ৰেছৰ নেতৃবৃন্দ আছিল তেওঁলোকৰ পৰামৰ্শত কিন্তু জৱাহৰলাল নেহৰু যি শেষকৃত, সেই শেষকৃত কিন্তু ধৰ্মীয় ৰীতি নীতিৰে, হিন্দু ধৰ্মৰ ৰীতি নীতিৰে কৰিলে। বহুকেইজন এষ্ট্ৰলজাৰ ঘনিষ্ঠ আছিল শ্ৰীমতী গান্ধীৰ, আৰু বিশেষকৈ শ্ৰীমতী ইন্দিৰা গান্ধীয়ে যি পাৰ্টীৰ চিম্বল আছিলে, প্ৰথমতে আছিল কাউ এণ্ড কাল্ফ, গৰু আৰু গৰু পোৱালিৰ চিম্বল আছিল, আপোনালোকৰ চাগে মনত আছে কংগ্ৰেছৰ চিম্বল। সেই চিম্বল পিছলৈ হাতৰ চিম্বল কৰাৰ কাৰণটো হৈছে এগৰাকী এষ্ট্ৰলজাৰে সেই পৰামৰ্শ আগবঢ়াইছিল, এগৰাকী বাবাই সেই পৰামৰ্শ আগবঢ়াইছিল। তেওঁৰ নাম হৈছে বাবা দেৱৰা, বাবা দেৱৰা এগৰাকী বাবা, চৰাই নদীৰ কাষত তেওঁ আশ্ৰম, সেই আশ্ৰমত সেই বাবাৰ সৈতে যথেষ্ট, বাবাৰ পৰা যথেষ্ট পৰামৰ্শ লৈছিল ইন্দিৰা গান্ধীয়ে, আৰু বহুকেইগৰাকী তেনেধৰণৰ ধৰ্মগুৰুৰ সৈতে সম্পৰ্ক ৰক্ষা কৰিছিল শ্ৰীমতী গান্ধীয়ে। তাৰ ভিতৰত আনন্দময়ী মা, জিদান কৃষ্ণমূৰ্তি, ৰজনীশ আদি অন্যতম, ধীৰেন্দ্ৰ ব্ৰহ্মচাৰীয়ে তেওঁক যোগাৰ প্ৰশিক্ষণ দিছিল। আনন্দময়ী মায়ে একমুখী এক ৰুদ্ৰাক্ষ মালা প্ৰদান কৰিছিল শ্ৰীমতী গান্ধীক, আৰু যেতিয়াই জটিল পৰিস্থিতিৰ সন্মুখীন হয় শ্ৰীমতী গান্ধী সেই মালাডাল তেওঁ ব্যৱহাৰ কৰে বা সেই মালাডাল তেওঁ পিন্ধি লৈছিল বুলি বহুতে ক'ব খোজে, বা যিসকলে দেখিছে, যিসকল ঘনিষ্ঠ আছিল শ্ৰীমতী গান্ধীৰ তেওঁলোকে সেইধৰণে নীৰজা চৌধুৰীক কৈছে। আৰু এইখিনি কথা চৌধুৰীয়ে নিজৰ গ্ৰন্থখনত উল্লেখ কৰিছে। সেই গ্ৰন্থখনৰ যোগেদি ইন্দিৰা গান্ধীৰ এক জীৱনৰ এক দৃষ্টিভংগী আলোকপাত কৰা হৈছে, আৰু বিভিন্ন কথাই গ্ৰন্থখনত উল্লেখ কৰা হৈছে, যিখিনি তাৰ এক কিয়দংশ মই আপোনালোকক আগবঢ়ালোঁ। আৰু যদি অন্ধবিশ্বাসৰ কথা ক'বলৈ যোৱা যায়, অন্ধবিশ্বাসৰ কথা ক'বলৈ যোৱা যায়, বহুকেইটা তেনেধৰণৰ বিশ্বাস তেওঁ কৰিছিল। তেওঁ বিশেষ প্ৰতিদিনেই বিভিন্ন ৰঙৰ শাৰী পিন্ধিছিল, যদি সোমবাৰে এটা বিশেষ ৰঙৰ শাৰী পিন্ধিছিল, মঙলবাৰে বিশেষ ৰঙৰ শাৰী পিন্ধিছিল, আৰু শাৰী কালাৰটো ডিচাইড কৰিছিল এষ্ট্ৰলজাৰে। আৰু যেতিয়া 1980 চনৰ 16 ফেব্ৰুৱাৰীত এটা সূৰ্যগ্ৰহণ হৈছিল, তেওঁৰ সঞ্জয় গান্ধীৰ পত্নী তেতিয়া তেওঁ আত্মহত্যা, মেনকা গান্ধী, মেনকা গান্ধীক ঘৰৰ পৰা বাহিৰলৈ ওলাব দিয়া নাছিল, তেনেধৰণৰ নীতি নিয়মৰ যোগেদিও তেওঁ পৰিচালিত হৈছিল। আৰু সত্যপাল মালিকে আৰু এটা কথা কৈছে, তেওঁ ক'ব বিচাৰিছে, অৰুণ নেহৰুৱে তেওঁক সেই কথাটো কৈছিল, তেওঁ কৈছে গ'ল্ডেন টেম্পলত যেতিয়া আক্ৰমণ কৰিছিলে শ্ৰীমতী গান্ধীৰ নিৰ্দেশত, অপাৰেশ্যন ব্লু ষ্টাৰ হৈছিলে, অপাৰেশ্যন ব্লু ষ্টাৰ হোৱাৰ পিছত ছমাহ কাল মহামৃত্যুঞ্জয় যি পূজা, সেই পূজা তেওঁ অনুষ্ঠিত কৰিছিল, আৰু পূজাবোৰত তেওঁ নিজে উপস্থিত আছিলে, আৰু বিভিন্ন সময়ত তেওঁ ঘৰত এটা সৰু মন্দিৰ আছিল, সেই মন্দিৰত সদায় পূজা অৰ্চনা কৰা হৈছিল, ফুল আগবঢ়োৱা হৈছিল, আৰু শ্ৰীমতী গান্ধীয়ে নিজেই সেই কামখিনি কৰিছিল। গতিকে তেওঁ ধৰ্মত যথেষ্ট বিশ্বাস কৰা দেখা পোৱা গৈছিলে। গতিকে তেওঁৰ যি লেফ্ট লিডিং, সেই লেফ্ট লিডিং কিছু আঁতৰি গৈছিলে, বিশেষকৈ 1973 চনৰ পৰা ধৰ্মত, বা বিশেষকৈ তেওঁ ধৰ্মত বিশ্বাস কৰিবলৈ লৈছিল। আৰু সেইকাৰণে নীৰজা চৌধুৰীয়ে তেওঁৰ কিতাপখনত লিখিছে, কোট আনকোট, হিন্দু ফাৰ্ষ্ট এণ্ড হিন্দু লাষ্ট।
এই আছিল ইন্দিরা গান্ধীৰ জীৱনৰ এক আলোকপাত প্ৰিয় দৰ্শক এই বিশ্লেষণ আগবঢ়ালো কিতাপখন যথেষ্ট ইন্টাৰেষ্টিং সেইকাৰণে কিতাপখনৰ পৰিচয় আপোনালোকৰ ওচৰত কৰি দিলোঁ কিতাপখনৰ এটা অংশ পঢ়ি এইখিনি কথা আপোনালোকক জনালো কেনে পালে জনাব প্ৰশ্ন কিবা থাকিলে সুধিব মন্তব্য কৰি থাকিব আপোনালোকৰ প্ৰশ্ন মন্তব্য বা সমালোচনা আমাৰ কাৰণে চালিকা শক্তি ধন্যবাদ